নমস্কাৰ, অকণমান ব্যতিক্ৰমী ভিডিঅ' এটালৈ স্বাগতম জনাইছোঁ সকলোলৈকে। এই ট্ৰেইনখন চিনি পায় নেকি? মই এইটোকে ক'বলৈ গৈ আছোঁ, এই ট্ৰেইনখন চিনি পায় নেকি? মই ফাৰ্ষ্ট টাইম আজি ডিফুলৈকে আহিলোঁ এইখন ট্ৰেইনত গুৱাহাটীৰ পৰা মোৰ টাইম আছিল 10:40 আৰু 10:40 ষ্টাৰ্ট কৰি এতিয়া 4টা বজাত আহি পালোঁ গুৱাহাটীৰ পৰা মানে উঠিলোঁ মই। তাৰপিছত এতিয়া গৈ আছোঁ ডিফু অভিমুখে। কালি এক্সাম আছে, তো ইয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। অলপ এটা বেলেগ এটা দেখুৱাই আছোঁ। এনেকুৱা এইটো হ'ল বাথৰুমৰ কিন্তু অৱস্থা ভাল নহয়, লেতেৰা হয়। তো মই ইয়াৰ পৰা ওলাই দেখুৱাই আছোঁ আপোনালোকক। বেলেগে আচলতে লেট্ৰিনৰ পৰা ব্লগ ষ্টাৰ্ট কৰে নে নাই নাজানো, মই কিন্তু কৰিলোঁ, কাৰণ লেট্ৰিন দেখুৱালোঁ প্ৰথমতে। ইয়াতে সেইফালে আগৰ ডবাটোত সেইফালেদি যাব পাৰি। আৰু এইটো দৰ্জা মাৰিলোঁ। কৰিডৰত মানুহ চিট পোৱা নাই নেকি, বাহিৰতে ৰখি আছে। তাৰপিছত অকণমান সোমাই এনেকৈ গুচি যাওঁ ভিতৰলৈকে। ওপৰত আৰু মোৰ জেগা আমাৰ ডবাত চবে জিৰাই আছে, দুপৰীয়াৰ সময়, গতিকে জিৰাই আছে। বাহিৰত পূৰা ৰ'দ যদিও মানে ধুনীয়া এটা মানে সেউজীয়া এটা লুক এটা আছে। আৰু বৰষুণ আহিছিল কাৰণে পানী জমা হৈ আছে চবফালে। আৰু এইখিনিতে মই এটা ভিডিঅ' দেখাবলৈ গৈ আছিলোঁ, অকণমান আগতে ভিডিঅ' কৰিলোঁ। সেইটো হ'ল গান এটা গাই দিওঁ। ক'ত ঘৰ? মায়াঙত। ক'ত নামিব এতিয়া? জাগিৰোড নামি যাব। এই মায়াঙৰ গাঁও বুঢ়া পুতেকটো যে ভাস্কৰ, তাক চিনি পাওঁ। গোলাঘাটত পাইছিলো, গোলাঘাটৰ মানুহ চব পাইছিলো। গোলাঘাটৰ মানুহ চব পাইছিলো দেই। ঠিক আছে। এতিয়া বোলে গাঁৱৰ আছে নাই তাতে? গাঁৱৰ আছে নে ঢুকালে? নাই, দোকান আছে। আছে ন? বনাও
শিলাস তামাং দাৰ্জিলিঙৰ পৰা আহিছে, বন্ধু হিচাপে লগ পালোঁ, সৰু হয় মোতকৈ, ডিফেন্সত কাম কৰে আৰু আল্টিমেটলি ডিফু পাই গ'লোঁ মোৰ ডেষ্টিনেশ্যন। কাইলৈৰ পৰা এক্সাম আছে আৰু আপোনালোকৰ এতিয়া কোৱাৰ পাল এইখন ট্ৰেইনৰ নাম কি? এইখন ট্ৰেইনৰ ইয়াতে লিখাই আছিল আজমেৰ, তাৰ পৰা লিখা আছে পাটনা হৈ আহিছে আৰু আল্টিমেটলি ডিব্ৰুগড় যাব। তো এইখন এটা বহুত লম্বা, বহুত দূৰৰ পৰা অহা ট্ৰেইন আছে। মই য'ত আহিলোঁ তাতে 3 টায়াৰ AC আছিল। তো এইখন ট্ৰেইনখন ধুনীয়া লাগিলে, কিন্তু আহি যাত্ৰা কৰি ভালে লাগিলে আল্টিমেটলি গোটেই ৰাস্তাটো। আৰু এতিয়া 4টা বাজিল, 4টা বজাত মই আহি ডিফু পালোঁ। অকণমান লেট মাৰিছে, কোৱা মতে 1.5 ঘণ্টামান লেটে মাৰিলে। আৰু ইয়াত মই এতিয়া অকণমান পিছতে দেখুৱাই আছোঁ, চাব এটা বস্তু দেখা হ'ব। এতিয়া ক'ব পাৰিব নিশ্চয় কি ট্ৰেইনখনৰ নাম কি। এয়া হ'ল ডিফু ট্ৰেইন ষ্টেচন। আমাৰ মেডিকেল কলেজৰ পৰা বেছি দূৰ নহয়, মানে ক'বলৈ বিচাৰিছোঁ মই ইয়াৰ পৰা আমাৰ ডিফু মেডিকেল কলেজখন বেছি দূৰ নহয়। তো ইয়াৰ পৰা মই খোজকাঢ়ি জাষ্ট সেইটো পাৰ হ'ব লাগিব, সেইটো ছাইড, এইটো 1 নম্বৰ প্লেটফৰ্মৰ পৰা 2 নম্বৰ প্লেটফৰ্মলৈকে যাব লাগিব। আৰু সৌ তাতে যে জিলিকি আছে তাতে চাব দেই, RJPD DBRG এক্সপ্ৰেছ, অৰ্থাৎ ৰাজেন্দ্ৰ নগৰ টাৰ্মিনেল টু ডিব্ৰুগড় এক্সপ্ৰেছ। এইখন ডিব্ৰুগড়লৈ অহা এখন উইকলি এক্সপ্ৰেছ হয় একচুৱেলি। আৰু ভিডিঅ'টিত দেখুওৱা 2টি গান কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।